এগৰাকী অসমীয়া হিচাপে আৰু অসমবাসী হিচাপে যথেষ্ট আনন্দিত সুখী আৰু আমি ভাবিছোঁ এইটো এটা ঐতিহাসিক দিন। অসম প্ৰকাশন পৰিষদৰ দ্বাৰা 5-জনীয়া সমিতি এখন গঠন কৰা হৈছিল আৰু সেই সমিতিখনৰ তত্বাৱধানত আচলতে এখন ডকুমেণ্ট তৈয়াৰ কৰা হৈছিল আৰু সেই ডকুমেণ্টখন তৈয়াৰ কৰাৰ সময়ত ময়ো বিদ্যায়তনিক ক্ষেত্ৰত গৱেষণাৰ অকণমান কাম কৰিছিলোঁ, তাত যোগদান দিছিলোঁ। হয়, অৱশেষত সফলতা পালে, কাৰণ এই কথাটো লৈ বহু দিনৰ পৰাই আশা কৰি থকা হৈছিল, হয়তো বিভিন্নজনে বিভিন্ন পৰ্যায়ত কামো কৰি আছিলে। গতিকে যি হওক, আমাৰ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ তৎপৰতা আৰু তেওঁৰ পৰিকল্পনা আৰু লগতে আমাৰ কেন্দ্ৰৰ সন্মানীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ সদিচ্ছাত আৰু তেওঁলোকৰ তৎপৰতাত আজি এইটো সম্ভৱপৰ হৈ উঠিল আৰু আমি যথেষ্ট সুখী আৰু আনন্দিত। আৰু অসমীয়া হিচাপে আমি ভাবিছোঁ যে অসমীয়া ভাষাৰ স্বকীয়তা আৰু সম্প্ৰসাৰ বৃদ্ধিৰ ক্ষেত্ৰত এইটো এটা মাইলৰ খুঁটি হৈ ৰ'ব। এইটো প্ৰক্ৰিয়া বিভিন্ন পৰ্যায়ত চলিয়েই আছিল আগৰ পৰা আৰু সেই সম্পৰ্কে আমাৰ লগত এটা সংযোগ হ'ল আৰু সেই সংযোগৰ ফলত আমাক কোৱা হ'ল এখন এবষ্ট্ৰেক্ট দিয়াৰ কাৰণে আৰু আমি এখন এবষ্ট্ৰেক্ট পঢ়ি বিষয়টোৰ প্ৰথমতে ছাবমিট কৰিছিলোঁ, তেওঁলোকক দিছিলোঁ আৰু তেওঁলোকে সেইখন চাই মেলি পিছত আমাক আৰু এখন ডকুমেণ্ট তৈয়াৰ কৰাৰ কথা কৈছিল আৰু সেইমতে আমি ডকুমেণ্টখন তৈয়াৰ কৰা কামত ব্ৰতী হৈছিলোঁ। ব্ৰতী হৈ সেইখন সম্পূৰ্ণ হোৱাৰ পিছত আমি তেওঁলোকৰ হাতত জমা দিছিলোঁ আৰু তাৰ পিছৰ প্ৰক্ৰিয়াটো চৰকাৰীভাৱে আগবাঢ়িছে আৰু সেইমতে গৈ হয়তো আজি আমাৰ আজি এই পৰ্যায়ত আহি উপনীত হৈ অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰিলে। মই অসমবাসী হিচাপে, নলবৰীয়া হিচাপে, মানে অসমৰ বাসিন্দা হিচাপে আৰু অসমীয়া ভাষাৰ প্ৰতি থকা যিটো আৱেগ অনুভূতি, সেই দিশৰ পৰা চাবলৈ গ'লে গৌৰৱান্বিত আৰু লগতে যথেষ্ট আনন্দিত আৰু আমি ভাবিছোঁ যে এইটো এটা আমাৰ কাৰণে এটা ডাঙৰ ঐতিহাসিক দিন। নমস্কাৰ, মই দীক্ষু। এনি ভাৰত 24ৰ তৰফৰ পৰা অহা 15 আগষ্ট তাৰিখৰ পৰা এটা ৰিয়েলিটি শ্ব' তেওঁলোকে আয়োজন কৰিছে। ৰিয়েলিটি শ্ব'টোৰ নাম হৈছে জুবিনৰ গানে কি আনে আৰু এই অনুষ্ঠানটোত 5 বছৰৰ ওপৰ সকলোৱে অংশগ্ৰহণ কৰিব পাৰিব আৰু প্ৰথম অনুষ্ঠানটো আৰম্ভ হ'ব 15 আগষ্ট তাৰিখে ধেমাজি জিলাৰ পৰা। গতিকে মই এনি ভাৰত 24লৈ মই বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। অনুষ্ঠানটো যাতে খুব ধুনীয়াকৈ হয়, ৰিয়েলিটি শ্ব'টো সকলোৱে যাতে অংশগ্ৰহণ কৰে তাকো মই আহ্বান জনালোঁ আটাইকে, 5 বছৰৰ ওপৰৰ সকলোৱে, কাৰণ জুবিনদাৰ গানৰ সকলোৱে ফেন। গতিকে সকলোৱে আহক, এই অনুষ্ঠানটোত ভাগ লওক আৰু নিজৰ টেলেণ্ট আপোনালোকে প্ৰকাশ কৰক। থেংক ইউ।